নমস্কাৰ, আমি অনুশীলনী 2.2 অংকবিলাক কৰি আছিলোঁ। নাম্বাৰ 2 যোনটো 7 নম্বৰ অংকটো তোমালোক মই কৰি দিছোঁ। ইয়াতে বহুপদ ৰাশিটো আমাক দিয়া আছে 3x² - 1, আৰু এক্সৰ মান দিয়া আছে, এটা দিয়া আছে -1/√3, এটা দিয়া আছে 2/√3 দিয়া আছে। তো আমি দুটা বহাই চাম আৰু ক'ত আমি বহুপদৰ শূন্য পাওঁ আমি চাম। প্ৰথম আমি x = -1/√3 বহাই চাইছোঁ, তো এক্সৰ জেগাত -1/√3 আহিছে, এইফালেও এক্সৰ জেগাত -1/√3 আহিছে, বাহিৰত স্কুৱেৰ আছে, স্কুৱেৰ আহিছে, -1ৰ জেগাত -1 আহিছে। এইখিনি স্কুৱেৰ কৰিলে -2 যদি দুবাৰ পূৰণ কৰোঁ -2 প্লাছ হৈ যাব, একেদৰে 1² মানে 1 হয় আৰু √3² মানে কিমান হয়, 3 হয়। আমি জানো -1 আছে, এনেকৈ আছে। ইয়াত 3 আৰু 3 কাটাকাটি গ'ল, থাকিল কি 1। এইটো 1ৰ পৰা এই 1টো যদি বিয়োগ কৰোঁ আমাৰ থাকিব কিমান, 0। অৰ্থাৎ আমি যেতিয়া -1/√3 বহাইছোঁ বহুপদটো, মানটো আমি কি পালোঁ, 0 পালোঁ। যদি 0 পাইছোঁ আমি কি ক'ব পাৰিম, -1/√3 কি বুলি ক'ব পাৰিম, বহুপদটো এটা 0 হয় বুলি ক'ব পাৰোঁ। নেক্সট আমাৰ x = কিমান আছে, 2/√3 আছে, তো বহাই চাইছোঁ একেদৰে 2/√3, একদম একেদৰে এক্সৰ জেগাত 2/√3 আহিছে, বাহিৰত স্কুৱেৰ আছে, স্কুৱেৰ আহিছে। ইয়াতো 2টো স্কুৱেৰ কৰিলে কিমান হয়, 4 হৈ যায়। √3টো আমি স্কুৱেৰ কৰিলে জানো কিমান হৈ যায়, এইটো 3 হৈ যায়। 3 আৰু 3 কাটাকাটি গৈছে, থাকিল কিমান, 4 - 1 কিমান পাইছোঁ, আমি 3 পাইছোঁ। অৰ্থাৎ বহুপদটোৰ মানটো আমি 0 নাপালোঁ। যদি 0 নাপাওঁ আমি কি ক'ম, এতেকে 2/√3 বহুপদটোৰ 0 নহয়, আমি এনেকৈ ক'ব পাৰোঁ। তো এই অংকবিলাক আমি এনেকুৱাকৈ কৰিব পাৰোঁ।